নমস্কার, আমার চেনেলর অন্য এটা ভিডিওলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছো। আজিৰ ভিডিওটোত আমি অসম চৰকাৰৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ 26,441টা পদৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছো। গতিকে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আৰু ভিডিঅ'টোৰ আগলৈ যোৱাৰ আগতে যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে আৰু আপুনি আগলৈ আমাৰ ভিডিঅ'বোৰ পাই থাকিব। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, ইন হুইচ ষ্টেট অফ ইণ্ডিয়া বিকেম দ্য ফাৰ্ষ্ট ওমেন চিফ মিনিষ্টাৰ, ভাৰতৰ কোনখন ৰাজ্যত প্ৰথম মহিলা মুখ্যমন্ত্ৰী হৈছিল? ইয়াৰ উত্তৰটো হ'ব এ, ভাৰতৰ উত্তৰ প্ৰদেশ ৰাজ্যখনত প্ৰথম মহিলা মুখ্যমন্ত্ৰী হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ৱেৰ ৱাজ দ্য ফাৰ্ষ্ট হেডকোৱাৰ্টাৰ্ছ অফ আৰ বি আই, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম মুখ্য কাৰ্যালয় ক'ত আছিল? ইয়াৰ উত্তৰটো হ'ব চি, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম মুখ্য কাৰ্যালয় কলকাতাত আছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন এম্বেচেডৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰদূত কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰদূত আছিল বিজয়লক্ষ্মী পণ্ডিত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ ইণ্ডিয়াজ ফাৰ্ষ্ট নিউক্লিয়াৰ ৰিয়েক্টৰ, ভাৰতৰ প্ৰথম পাৰমাণৱিক ৰিয়েক্টৰটোৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব ডি, ভাৰতৰ প্ৰথম পাৰমাণৱিক ৰিয়েক্টৰটোৰ নাম হ'ল অপ্সৰা। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ ইণ্ডিয়াজ ফাৰ্ষ্ট ফিমেল পাইলট, ভাৰতৰ প্ৰথম মহিলা পাইলট কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, ভাৰতৰ প্ৰথম মহিলা পাইলট আছিল প্ৰেমা মাথুৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন লোকসভা স্পীকাৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মহিলা লোকসভা অধ্যক্ষ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব এ, ভাৰতৰ প্ৰথম মহিলা লোকসভা অধ্যক্ষ আছিল মীৰা কুমাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট কমিউনিষ্ট লোকসভা স্পীকাৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম সাম্যবাদী লোকসভা অধ্যক্ষ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ভাৰতৰ প্ৰথম সাম্যবাদী লোকসভা অধ্যক্ষ আছিল সোমনাথ চেটাৰ্জী। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত আছিল সুকুমাৰ সেন। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ ইণ্ডিয়াজ ফাৰ্ষ্ট ডিফেন্স মিনিষ্টাৰ, ভাৰতৰ প্ৰথম প্ৰতিৰক্ষা মন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, ভাৰতৰ প্ৰথম প্ৰতিৰক্ষা মন্ত্ৰী আছিল চৰ্দাৰ বলদেৱ সিং। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, থমাছ কাপ ইজ ৰিলেটেড টু হুইচ স্পৰ্টছ, থমাছ কাপ কোনটো খেলৰ সৈতে সম্পৰ্কিত? ইয়াৰ উত্তৰটো হ'ব এ, থমাছ কাপ বেডমিণ্টন খেলৰ সৈতে সম্পৰ্কিত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হুইচ ক্ৰিকেট প্লেয়াৰ ইজ নোন এজ টাৰ্বানেটৰ, কোনজন ক্ৰিকেট খেলুৱৈক টাৰ্বানেটৰ নামেৰে জনা যায়? ইয়াৰ উত্তৰটো হ'ব বি, প্ৰাক্তন ভাৰতীয় ক্ৰিকেট খেলুৱৈ হৰভজন সিঙক টাৰ্বানেটৰ নামেৰে জনা যায়। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হুই ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন প্লেয়াৰ টু উইন উইম্বলেডন জুনিয়ৰ টাইটেল, উইম্বলেডন জুনিয়ৰ খিতাপ বিজয়ী প্ৰথম ভাৰতীয় মহিলা খেলুৱৈ কোন? ইয়াৰ উত্তৰটো হ'ব চি, উইম্বলেডন জুনিয়ৰ খিতাপ বিজয়ী প্ৰথম ভাৰতীয় মহিলা খেলুৱৈ হ'ল ছানিয়া মিৰ্জা। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হুৱেন ৱাজ দ্য দ্ৰোণাচাৰ্য এৱাৰ্ড লঞ্চড, দ্ৰোণাচাৰ্য বঁটা কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব চি, দ্ৰোণাচাৰ্য বঁটা 1985 চনৰ পৰা আৰম্ভ কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হুৱেৰ ইজ দ্য নেশ্যনেল ইনষ্টিটিউট অফ স্পৰ্টছ লোকেটেড, নেশ্যনেল ইনষ্টিটিউট অফ স্পৰ্টছ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ব ডি, নেশ্যনেল ইনষ্টিটিউট অফ স্পৰ্টছ পাঞ্জাৱৰ পাটিয়ালাত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হুৱেৰ ইজ লাল বাহাদুৰ শাস্ত্ৰী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট লোকেটেড, লাল বাহাদুৰ শাস্ত্ৰী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ব এ, লাল বাহাদুৰ শাস্ত্ৰী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ বাৰাণসীত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য টোটেল ডিষ্টেঞ্চ অফ মাৰাথন ৰেচ, মাৰাথন দৌৰৰ মুঠ দূৰত্ব কিমান?
ইয়ার উত্তরটো হব বি মারাথন দৌড়র মুঠ দূরত্ব হল 26 মাইল 385 গজ অর্থাৎ 42.195 কিলোমিটার। ইয়ার পিছর প্রশ্নটো হল হোয়াট ইজ দ্য হাইট অফ নেট ইন বেডমিন্টন, বেডমিন্টনত নেটর উচ্চতা কিমান? ইয়ার উত্তরটো হব বি বেডমিন্টনত নেটর উচ্চতা হল 1.55 মিটার। ইয়ার পিছর প্রশ্নটো হল হোয়াট ইজ দ্য নেম অফ দ্য হকি মেজিচিয়ান মেজর ধ্যানচান্দ অটোবায়োগ্রাফি, হকির যাদুকর মেজর ধ্যানচান্দর আত্মজীবনীখনৰ নাম কি? ইয়ার উত্তরটো হব এ হকির যাদুকর মেজর ধ্যানচান্দর আত্মজীবনীখনৰ নাম হল গোল। ইয়ার পিছর প্রশ্নটো হল ইন হুইচ ইয়ার ডিট অর্জুনা অ্যাওয়ার্ড বিগিন, কোন চনত অর্জুন বঁটা আরম্ভ হয়েছিল? ইয়ার উত্তরটো হব বি 1961 চনত অর্জুন বঁটা আরম্ভ হয়েছিল। ইয়ার পিছর প্রশ্নটো হল মৌসিনরাম ইজ দ্য হাইয়েস্ট রেইনফল সাইট ইন ইন্ডিয়া ইন হুইচ স্টেট, ভারতের সর্বাধিক বরষুণের স্থান মৌসিনরাম কোনখন রাজ্যত অবস্থিত? ইয়ার উত্তরটো হব সি ভারতের সর্বাধিক বরষুণের স্থান মৌসিনরাম মেঘালয়ত অবস্থিত। ইয়ার পিছর প্রশ্নটো হল হুইচ সিটি ইন ইন্ডিয়া হেজ দ্য হেডকোয়ার্টার্স অব দ্য ওয়েদার ম্যাপ, ভারতের কোনখন শহরত বতরর মানচিত্রর মুখ্য কার্যালয় অবস্থিত? ইয়ার উত্তরটো হব ডি ভারতের পুনে শহরখনত বতরর মানচিত্রর মুখ্য কার্যালয় অবস্থিত। ইয়ার পিছর প্রশ্নটো হল হোয়াট ইজ দ্য নেম অব দ্য স্টেট হুইচ হেজ দ্য লার্জেস্ট নাম্বার অফ সিটিস ইন ইন্ডিয়া, ভারতের আটাইতকৈ বেশি নগর থকা রাজ্যখনৰ নাম কি? ইয়ার উত্তরটো হব এ ভারতের আটাইতকৈ বেশি নগর থকা রাজ্যখনৰ নাম হল গোয়া। ইয়ার পিছর প্রশ্নটো হল হু এস্টাব্লিশড এন ইনস্টিটিউশন কল ডেকান এডুকেশনেল সোসাইটি ডিউরিং ইন্ডিয়াস ফ্রিডম স্ট্রাগল, ভারতের স্বাধীনতা সংগ্রামের সময়ত কোনে ডেকান এডুকেশনেল সোসাইটি নামৰ এটা প্রতিষ্ঠান স্থাপন কৰিছিল? ইয়ার উত্তরটো হব সি ভারতের স্বাধীনতা সংগ্রামের সময়ত বাল গঙ্গাধর তিলকে ডেকান এডুকেশনেল সোসাইটি নামৰ এটা প্রতিষ্ঠান স্থাপন কৰিছিল। ইয়ার পিছর প্রশ্নটো হল নর্মদা রিভার ফ্লোস মোস্ট ইন হুইচ স্টেট, নর্মদা নদী কোনখন রাজ্যত সর্বাধিক প্রবাহিত হয়? ইয়ার উত্তরটো হব বি নর্মদা নদী মধ্যপ্রদেশ রাজ্যখনত সর্বাধিক প্রবাহিত হয়। ইয়ার পিছর প্রশ্নটো হল হোয়াট ইজ দ্য নেম অব দ্য গেস দ্যাট ইজ মোস্ট কমন ইন দ্য সান, সূর্যত আটাইতকৈ বেশি থকা গেস্টর নাম কি? ইয়ার উত্তরটো হব ডি সূর্যত আটাইতকৈ বেশি পরিমাণে থকা গেস্টর নাম হল হাইড্রোজেন গেস। ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিওটোত এটা লাইক কমেন্ট আৰু ভিডিওটো শ্বেয়াৰ কৰি দিব, আৰু আগলৈ এনে ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেনেহ'লে আজিলৈ ইমানেই, আকৌ লগ পাম আপোনালোকক এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।